ফলে মুহলহার বৰষুণ আৰু তাৰ ফলত অৰুণাচলত ভয়ংকৰ ভূমিস্খলন বমনিলাকে ধৰি ভিন্ন প্ৰান্তত দহিছে খহিছে পাহাৰৰ মাটি ৱেষ্ট কামেং জিলাত ভূমিস্খলনৰ ফলত ধ্বংসস্তূপত পৰিণত হৈছে কেবাটাও বাসগৃহ ভাঙি চুৰমাৰ হৈছে কেবাখনো বাহন ভূমিস্খলনৰ ফলত ভালুকপুঙৰ পৰা বমনিলালৈ যোৱা 13 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ নাগ মন্দির আৰু টেঙাৰ মাজৰ পথটো সম্পূৰ্ণৰূপে বন্ধ হৈ পৰিছে ইফালে পাহাৰৰ হিলমাটিৰ আগতে প্ৰকাণ্ড প্ৰকাণ্ড গছ খহি পৰাত ব্যাহত হৈ পৰিছে যাতায়াত ব্যৱস্থা ঘাইপথত আবদ্ধ হৈ পৰিছে সহবাহন প্ৰশাসনে তৎপৰতাৰে যুদ্ধগতি চলাই দিছে উদ্ধাৰ অভিযান অৱশ্যে ভয়ংকৰ ভূমিস্খলনত সৌভাগ্যক্ৰমে হতাহত হোৱা নাই কোনো লোক ফাটাই।